সক রাজ্য সরকারে এফালে যদি উন্নয়নৰ নামত এখনৰ পিছত আন এখন উৰণেতু নিৰ্মাণ কৰি গৈ আছে গছগছনিসমূহী উৰণেতুৱে হওক বা ফুটব্ৰিজে হওক নিৰ্মাণৰ নামত তহিলং কৰি গৈ আছে বিশেষকৈ গুৱাহাটী মহানগৰীত স্মাৰ্ট চিটি বুলি কোৱা গুৱাহাটী মহানগৰীত দেখিবলৈ পোৱা গৈছে যে বিগত সময়ছোৱাত এখনৰ পিছত আন এখন উৰণেতু নিৰ্মাণ কৰি গৈ আছে আৰু উৰণেতু নিৰ্মাণৰ নামত সেই ঠাইসমূহত যিসমূহ পুৰণি গছগছনি আছে বিভিন্ন প্ৰজাতিৰ সেই গছগছনিসমূহ তহিলং কৰি গৈছে আৰু আন এক আমি দৃশ্য দেখুৱাব লাগিব মহানগৰীত আন এখন নতুন উৰণেতু নিৰ্মাণ কৰিব এতিয়া ৰাজ্য চৰকাৰে আৰু এই উৰণেতু নিৰ্মাণৰ মূল লক্ষ্য হৈছে যে আমি যিখিনি ঠাইত উপস্থিত আছোঁ এয়া হৈছে মহানগৰী ৰুক্মিণী গাঁও আৰু ৰুক্মিণী গাঁৱত এই ঠাইখিনিতে এখন উৰণেতু নিৰ্মাণ হ'ব উৰণেতু নিৰ্মাণৰ মূল লক্ষ্য হৈছে যে এজাক বৰষুণতে এই ঠাইখিনিত কৃত্ৰিম বানপানীৰ সমস্যাত পৰে মহানগৰবাসীয়ে এবুকু পৰ্যন্ত পানী হয় য'ত যাতায়াত ব্যৱস্থা অচল হৈ পৰে আৰু এই কৃত্ৰিম বানপানীৰ সমস্যাৰ পৰা কিন্তু দীৰ্ঘদিনে এই মহানগৰবাসীয়ে ভুগি আহিছে এই সমস্যাসমূহৰ পৰা কিন্তু পৰিত্ৰাণ দিবলৈ সক্ষম হোৱা নাই জি এম চি নামৰ বিভাগটোৱে তেওঁলোকে ছুপাৰ চৰকাৰেৰে চমক প্ৰদৰ্শন কৰে নলা নিষ্কাশনৰ কামত তেওঁলোকে জঁপিয়াই পৰে কিন্তু এই যে কৃত্ৰিম বানপানীৰ সমস্যা এই সমস্যা কিন্তু তেওঁলোকে সমাধান কৰিব পৰা নাই আৰু এই বিশেষকৈ ৰুক্মিণী গাঁৱৰ কথা ক'ব লাগিব ৰুক্মিণী গাঁৱত যিহেতু এজাক বৰষুণতে যি কৃত্ৰিম বানপানীৰ সমস্যা পৰে সেই সমস্যাৰ পৰা পৰিত্ৰাণ দিবলৈ এতিয়া ৰাজ্য চৰকাৰে এক নতুন পৰিকল্পনা হাতত লৈছে আৰু সেয়া হৈছে ৰুক্মিণী গাঁৱৰ এই ঠাইখিনিত এখন উৰণেতু নিৰ্মাণ কৰিব আমি দেখুৱাই আছোঁ উৰণেতু নিৰ্মাণৰ যি প্ৰাথমিক কাম কাজ বা প্ৰাৰম্ভিক তেওঁলোকৰ যি কাম কাজ সেই কাম কাজ ইতিমধ্যে আৰম্ভ কৰিছে ইয়াত জে চি পি লগোৱা হৈছে আৰু এই ঠাইখিনিত থকা যিসমূহ পুৰণি বিভিন্ন প্ৰজাতিৰ গছ গছনি আছে সেই গছ গছনিসমূহ কিন্তু এফালৰ পৰা তেওঁলোকে তহিলং কৰি গৈছে কাটি গৈছে কিয়নো এই ঠাইখিনিত নিৰ্মাণ হ'ব এখন উৰণেতু আৰু এই উৰণেতু নিৰ্মাণেৰে কিন্তু এই ঠাইখিনিত যি কৃত্ৰিম বানপানীৰ সমস্যা হয় সেই সমস্যাৰ পৰা তেওঁলোকে পৰিত্ৰাণ দিবলৈ চেষ্টা কৰিব আমি এক দৃশ্য দেখুৱাব লাগিব এইটো চাইডে যদি চাওঁ আমি প্ৰায় আধা কিলোমিটাৰ নিলগত আছে ছয় মাইল উৰণেতু সেই আধা কিলোমিটাৰ নিলগত ছয় মাইল উৰণেতু আছে আৰু আনটো ফালে যদি আমি দেখুৱাবলৈ চেষ্টা কৰোঁ তেতিয়াহ'লে আমি যি গণেশগুৰি ছাইড গণেশগুৰি ছাইডতো প্ৰায় আধা কিলোমিটাৰ দূৰত্বৰ আছে দিছপুৰ যি ছুপাৰ মাৰ্কেটৰ উৰণেতু মুঠৰ পৰা দুখনকৈ উৰণেতুৰ যি মাজত আচলতে এইখন উৰণেতু নতুনকৈ নিৰ্মাণ কৰাৰ পৰিকল্পনা হাতত লৈছে ৰাজ্য চৰকাৰে আৰু আজিৰ দিনটোত ক'ব লাগিব যে এই ঠাইখিনিত কালিৰ দিনটোত দেখিবলৈ পোৱা গৈছিল যে কালিৰ দিনটোলৈ যি পুৰণি গছ গছনিসমূহ আছিল বিভিন্ন প্ৰজাতিৰ কিন্তু আজিৰ দিনটোত নাই কিয় নাই যে ইতিমধ্যে সেই গছ গছনিসমূহ এফালৰ পৰা কাটি গৈছে এফালৰ পৰা তহিলং কৰি গৈছে কিয়নো এই ঠাইখিনিত নিৰ্মাণ হ'ব এখন উৰণেতু উৰণেতুৰ যি কাম কাজ আমি দেখুৱাই গৈছোঁ এনেধৰণে এতিয়া দিনে নিশাই ব্যস্ত হৈ পৰিছে যিসমূহ ঠিকাদাৰক ইতিমধ্যে ইয়াত ঠিকা দিয়া হৈছে উৰণেতু নিৰ্মাণৰ বাবে সেই ঠিকাদাৰসকলে এতিয়া এনেধৰণে তেওঁলোকে জে চি পি লগাইছে তেওঁলোকে গাঁত খান্দিবলৈ আৰম্ভ কৰিছে আৰু এফালৰ পৰা গছ গছনিসমূহ তহিলং কৰি গৈছে কিয়নো এই ঠাইখিনিত নিৰ্মাণ হ'ব উৰণেতু আৰু গুৱাহাটী মহানগৰীত আমি ক'ব লাগিব যে কৃত্ৰিম বানপানী সমস্যা সেই কৃত্ৰিম বানপানীৰ সমস্যা কিন্তু আজিৰ সমস্যা নহয় দীৰ্ঘদিনৰ সমস্যা যে মহানগৰীত এজাক বৰষুণ হ'লে মহানগৰীৰ ভিন্ন প্ৰান্তত দেখিবলৈ পোৱা যায় যে কৃত্ৰিম বানপানীৰ কবলত পৰে মহানগৰ পালিকাই এবুকু পৰ্যন্ত পানীত কঁকবকাই থাকিবলগীয়া হয় পানীৰ কবলত থাকিবলগীয়া হয় আৰু যাতায়াত ব্যৱস্থা সম্পূৰ্ণ অচল হৈ পৰে আৰু এই ৰুক্মিণী গাঁৱৰ কথা ক'ব লাগিব এই ঠাইখিনিতো আচলতে এজাক বৰষুণতে যি কৃত্ৰিম বানপানীৰ সমস্যা হয় সেই সমস্যা কিন্তু দীৰ্ঘদিনৰ আৰু এই সমস্যা কিন্তু সমাধানত এক প্ৰকাৰ যেন জি এম চি নামৰ এই গুৰুত্বপূৰ্ণ বিভাগটো জি এম চিৰ বিষয়ববীয়াসকল ব্যৰ্থ হৈছে তেওঁলোকে সময়মতে নলা নিষ্কাশন কৰিব লাগে কিন্তু তেওঁলোকে সময়মতে নলা নিষ্কাশন নকৰে তাৰ ফলস্বৰূপে তেওঁলোকে ছুপাৰ চৰকাৰৰ যি চমক আচলতে বাতৰিৰ শিৰোনাম দখল কৰিবলৈ বিভিন্ন সময়ত ছুপাৰ চৰকাৰ তেওঁলোকে ব্যৱহাৰ কৰে জি এম চিৰ বিষয়ববীয়াসকলে সেই ছুপাৰ চৰকাৰৰ যেন কোনোবাখিনিত ফ্লপ মাৰে এতিয়াও দেখিবলৈ পোৱা গৈছে যে এই যি কৃত্ৰিম বানপানীৰ কবলত পৰে সেই পানীসমূহ উলিয়াই দিয়াৰ বাবে তেওঁলোকে এনেধৰণৰ যি কিছু অত্যাধুনিক যি প্ৰযুক্তি তেওঁলোকে ব্যৱহাৰ কৰিছে কিন্তু তাৰপিছতো যেন এই কৃত্ৰিম বানপানীৰ সমস্যাৰ পৰা পৰিত্ৰাণ পাবলৈ সক্ষম হোৱা নাই আমি যিহেতু ৰুক্মিণী গাঁৱত উপস্থিত আছোঁ ৰুক্মিণী গাঁৱত আমি এই দৃশ্য দেখুৱাই গৈছোঁ কিয়নো এই ঠাইখিনিত নিৰ্মাণ হ'ব উৰণেতু সেই উৰণেতুৰে আচলতে যাতায়াত কৰিব যাৰ ফলত ইয়াত কৃত্ৰিম বানপানীৰ সমস্যা কিছু সমাধান হ'ব সেই চিন্তা চৰ্চা ইতিমধ্যে ৰাজ্য চৰকাৰে কৰিছে নমস্কাৰ মোৰ নাম নিৰুপম শইকীয়া এনি ভাৰত 24 এটা নতুন অনুষ্ঠানলৈ আহি আছে জুবিনৰ গানে কি আনে তাৰ অডিশ্যনসমূহ অসমৰ প্ৰত্যেকটো ডিষ্ট্ৰিক্টত হ'ব আৰু এটা ৰিয়েলিটি শ্ব' হয় আপোনালোকে দিয়া ফোন নম্বৰ যোগাযোগ কৰিব পাৰে আৰু আপোনালোকৰ ওচৰলৈ এনেও গৈ আছে তেওঁলোক আৰু আশাবাদী যে আপোনালোকে এই অনুষ্ঠানটোত ভাগ ল'ব আৰু আশা থাকিল যে আমি খুব সুন্দৰ সুন্দৰ গায়ক দেখিবলৈ পাম ধন্যবাদ